हाय फ्रेंड्स पुनः नतुन भिडिओ आपनालोक सकलोके स्वागतम जानाइछो पुनः आपनालोकर कारणे केटामान प्राइवेट जबर वेकेन्सी लै आइछो आरो आपनालोके जदि ई प्राइवेट जबर वेकेन्सी केटा कारणे एप्लाय करे आपनालोकर शिक्षागत अर्हता किमान लागिबो माने एडुकेशनल क्वालिफिकेशन किमान लागिबो केनेकै आपनालोके पोस्ट समूहर कारणे एप्लाय करिबले पारिबो আমাৰ অসমৰ যিসকল নিবনুৱা আছে তেওঁলোকে এই পোষ্টসমূহৰ কাৰণে এপ্লাই কৰিব পাৰিব ঠিক আছে তো সকলোবোৰ তথ্য আপোনালোকক এই ভিডিঅটোৰ যোগেৰে মই আজি কম গতিকে ভিডিঅটো শেষলৈকে চাই থাকিব অকণো স্কিপ নকৰাকৈ আপোনালোকে যদি এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব ছাবস্ক্ৰাইব বুটামটো ক্লিক কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব তো ফ্ৰেণ্ডছ এইটো হৈছে আমাৰ অফিচিয়েল ৱেবছাইট assamjobcareer.in ইয়াৰ লিংকটো ভিডিঅ'ৰ ডেছক্ৰিপশ্যনতে পাই যাব তাত আপোনালোকে ক্লিক কৰি সকলো ধৰণৰ নতুন জবৰ খবৰ পাই থাকিব পাৰিব ঠিক আছে আজি যিসমূহ আপোনালোকৰ কাৰণে জব আনিছোঁ এই জবসমূহ আপোনালোকে অনলাইন এপ্লাই কৰিবলৈ পাৰিব কোনো ধৰণৰ ফোন কৰিব নালাগে মেছেজ কৰিব নালাগে বা আপোনালোকৰ কোনো ধৰণৰ ডকুমেণ্ট চেণ্ড কৰিব নালাগে ঠিক আছে অনলাইন আপোনালোকে ডাইৰেক্ট এপ্লাই কৰিব পাৰিব তো আজি জবসমূহ কৰিবলৈ আপোনালোকৰ এডুকেশ্যনেল কোৱালিফিকেশ্যন মানে শিক্ষাগত অৰ্হতা লাগিব 10 পাছ 12 পাছ আৰু গ্ৰেজুৱেট লেটেষ্ট আসাম প্ৰাইভেট জব 2022 আসাম প্ৰাইভেট কোম্পানী জব ৱৰ্ক ফ্ৰম হোম প্ৰাইভেট জব অনলাইন এপ্লাই জব তো এই জবসমূহ কৰাৰ বাবদ প্ৰতিমাহে দৰমহা আপোনালোকক 30,000 টকাৰ পৰা তাতকৈ কোনোবাটো পোষ্টত আপোনালোকৰ দৰমহাটো বাঢ়িব প্ৰতিটো পোষ্টৰ কাৰণে একে দৰমহা নহয় প্ৰতিটো পোষ্টৰ কাৰণে দৰমহাটো বেলেগ বেলেগ হ'ব ঠিক আছে তো জবসমূহৰ ভিতৰত আপোনালোকৰ এক নম্বৰতে জব আছে সেলস অফিচাৰ জব টাইপটো ফুল টাইম আপোনালোকে কাম কৰিব লাগিব কোৱালিফিকেশ্যন এই পোষ্টটোৰ কাৰণে যদি আপুনি এপ্লাই কৰে আপোনালোকৰ শিক্ষাগত অৰ্হতা লাগিব বেচেলৰ ডিগ্ৰী চেলাৰী 44,804 টকা প্ৰতিমাহে দৰমহা দিব ঠিক আছে এই পোষ্টটো কৰাৰ বাবদ প্ৰতিমাহে আপোনালোকে দৰমহা পাব 44,804 টকা লোকেশ্যন গুৱাহাটী আসাম তো এই পোষ্টটো গুৱাহাটীতে মুকলি হৈছে এপ্লাই কৰিবলৈ তলতে এপ্লাই কাষতে দেখিছে ক্লিক হে অপশ্যন এটা দিয়া আছে ইয়াত আপোনালোকে ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে এই পোষ্টটোৰ পৰ্টেলটো লৈ যাব ইয়াত আপোনালোকে দেখিছে এইটো এপ্লাই নাও অপশ্যন ইয়াত আপোনালোকে ক্লিক কৰি এই পোষ্টটোৰ কাৰণে এপ্লাই কৰিব পাৰিব ঠিক আছে ইয়াৰ পিছৰ পোষ্টটো হৈছে অফিচাৰ ট্ৰেজাৰী মিড অফিচাৰ ৱৰ্ক নৰ্থ ইষ্ট স্মল ফাইনেন্স বেংক তো নৰ্থ ইষ্টৰ স্মল এটা ফাইনেন্স বেংকত এই পোষ্টটো কৰিব লাগিব জব টাইপ ফুল টাইম আপোনালোকে কাম কৰিব লাগিব ইয়াৰ পাৰ্ট টাইম অপশ্যনটো এভেইলেবল নাই ফুল টাইম আপোনালোকে কাম কৰিব লাগিব কোৱালিফিকেশ্যন গ্ৰেজুৱেট তো এই পোষ্টটো যদি আপোনালোকে এপ্লাই কৰে এই পোষ্টটোৰ কাৰণে যদি এপ্লাই কৰে তেনেহ'লে আপোনালোকৰ শিক্ষাগত অৰ্হতা লাগিব গ্ৰেজুৱেট বেনিফিট আছে এই পোষ্টটোত কেইবিধৰ বেনিফিট পাব প্ৰভিডেণ্ট ফাণ্ড যোনটো পি এফ বুলি কয় সেই ইঞ্চুৰেঞ্চটো আপোনালোকে পাব লাইফ ইঞ্চুৰেঞ্চ পাব হেল্থ ইঞ্চুৰেঞ্চ পাব পেইড টাইম অফ তো আপোনালোকৰ যদি কিবা বেমাৰ হয় ছুটিত থাকে সেই ছুটিত আপোনালোকৰ যোনটো টকা কাটিব সেই পইচাটো আপোনালোকে পাই যাব ঠিক আছে এইকেইটা হৈছে বেনিফিট তো আপোনালোক কিবা এটা বেমাৰ হ'ল বেমাৰ হয় আপোনালোকে পোষ্টটোৰ কাৰণে মানে কাম কৰিবলৈ যাব পৰা নাই ছুটিত আছে তো সেই ছুটি কেইদিনৰ পইচাটো আপোনালোকক দি দিব এইকেইটা হৈছে এই পোষ্টটোৰ বেনিফিট লোকেশ্যন গুৱাহাটী আছা তো এই পোষ্টটো গুৱাহাটীতে মুকলি হৈছে এপ্লাই কৰিবলৈ তলতে এপ্লাই লিংকটো দিয়া আছে ইয়াত আপোনালোকে ক্লিক কৰিব ক্লিক হোৱা অপশ্যনটোত ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে আপোনালোকৰ এনেদৰে আহি যাব ইয়াত আপোনালোকে এপ্লাই নাও অপশ্যনটোত ক্লিক কৰি এই পোষ্টটোৰ কাৰণে এপ্লাই কৰিব পাৰিব ঠিক আছে ইয়াৰ পিছৰ পোষ্টটো হৈছে স্পেয়াৰ পাৰ্টছ মেনেজাৰ জব টাইপ ফুল টাইম আপোনালোকে কাম কৰিব লাগিব এই পোষ্টটোতো ফুল টাইম কাম কৰিব লাগিব এলিজিবিলিটি দিছে মেইল অনলি তো এই পোষ্টটো পুৰুষসকলেহে এপ্লাই কৰিব পাৰিব মহিলাসকলৰ কাৰণে এই পোষ্টটো নহয় যিসকল পুৰুষ আছে পুৰুষসকলেহে এপ্লাই কৰিব পাৰিব চেলাৰী প্ৰতিমাহে আপোনালোকক এই পোষ্টটো কৰাৰ বাবদ দৰমহা দিব 25,000 টকাৰ পৰা 30,000 টকা প্ৰতিমাহে দৰমহা পাব লোকেশ্যন গুৱাহাটী আসাম এই পোষ্টটো গুৱাহাটীতে মুকলি হৈছে এপ্লাই কৰিবলৈ তলতে এপ্লাই লিংকটো দিয়া আছে ইয়াত আপোনালোকে ক্লিক হে অপশ্যনটোত ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে আপোনালোকৰ এনেদৰে এটা পেজ আহিব ইয়াত আপোনালোকে এপ্লাই নাও এই অপশ্যনটো দেখিছে এই অপশ্যনটোত ক্লিক কৰি এই পোষ্টটোৰ কাৰণে এপ্লাই কৰিব পাৰিব ইয়াৰ পিছৰ পোষ্টটো হৈছে চিভিল ইঞ্জিনিয়াৰ পোষ্ট ঠিক আছে ইয়াৰ এখন পোষ্ট মই আপোনালোকক দি দিছোঁ এই পোষ্টটো হৈছে চিভিল ইঞ্জিনিয়াৰ পোষ্ট শোণিতপুৰ আৰু তেজপুৰত মুকলি হৈছে
কোম্পানি নেমটো হৈছে রেপুটেড ম্যানুফ্যাকচারিং কোম্পানি। পোস্ট এক নম্বৰত আছে সিভিল ইঞ্জিনিয়ার, ইয়ার কারণে পোস্ট খালি আছে তিনটা। কোয়ালিফিকেশন লাগিব বিটেক ডিপ্লোমা সিভিল, তো আপোনালোকে বিটেক কোয়ালিফিকেশন লাগিব, লগতে সিভিলৰ ওপৰত ডিপ্লোমা কৰি থব লাগিব। স্যালারি 20,000 টকাৰ পৰা 27,000 টকা প্ৰতি মাহে দৰমহা পাব। দুই নম্বৰ পোষ্টটো হৈছে ইণ্ডাষ্ট্ৰি ইঞ্জিনিয়াৰিং, ইঞ্জিনিয়াৰিং ডিজাইন, তো এই দুটা পোষ্ট। এক নম্বৰ পোষ্টটো, প্ৰথমৰ পোষ্টটো হৈছে এইকেইটা, আৰু ছেকেণ্ড যোনটো পোষ্ট খালী আছে ইণ্ডাষ্ট্ৰি ইঞ্জিনিয়াৰিং, আৰু দুই নম্বৰটো হৈছে ইঞ্জিনিয়াৰিং ডিজাইনাৰ। তো এই দুটা বিভাগত এই পোষ্টটো খালী হৈছে। কোৱালিফিকেশ্যন লাগিব বিটেক আৰু বি, এই দুটা কোৱালিফিকেশ্যন লাগিব ওপৰৰ দুটা পোষ্ট কৰিবলৈ, ঠিক আছে। যদি আপোনালোকে ওপৰৰ ইণ্ডাষ্ট্ৰি ইঞ্জিনিয়াৰিং আৰু ইঞ্জিনিয়াৰিং ডিজাইনৰ কাৰণে এপ্লাই কৰে, চেলাৰি দিব 2,50,000 পৰা 3,25,000 টকা পাৰ ইয়েৰ। তো প্ৰতি বছৰে আপোনালোকে এই পোষ্টটো কৰাৰ বাবদ দৰমহা পাব 2,50,000 টকাৰ পৰা 3,25,000 টকা, ঠিক আছে। লোকেশ্যন শোণিতপুৰ আৰু তেজপুৰ, এই দুজেগাত এই পোষ্টটো মুকলি হৈছে। তলতে এটা ইমেইল আইডি দিছে, এই ইমেইল আইডিটোত কণ্টেক্ট কৰি আপোনালোকে পোষ্টটোৰ বিষয়ে গোটেইখিনি জানিব পাৰিব। আৰু এপ্লাই কৰিবলৈ তলতে এপ্লাই বুলি লিখিছে, কাষতে ক্লিক হে অপশ্যনটো দিয়া আছে, ইয়াত আপোনালোকে ক্লিক কৰিব। তো ক্লিক কৰাৰ লগে লগে আপোনালোকে এই জবৰ পৰ্টেলটো লৈ যাব। ইয়াত আপোনালোকে কাষতে দেখিছে এইটো এপ্লাই নাও অপশ্যন এটা আছে, এই অপশ্যনটোত ক্লিক কৰি এই পোষ্টটোৰ কাৰণে এপ্লাই কৰিব পাৰিব। লগতে পোষ্টটোৰ বিষয়ে গোটেইখিনি ইয়াতে ধুনীয়াকৈ দি দিছে, পোষ্টটো কেনেকুৱা কি গোটেইখিনি চাই ল'ব পাৰিব, ঠিক আছে। তলতো আপোনালোকে এইটো এপ্লাই অপশ্যনটো দিছে, এপ্লাই নাও, ইয়াত আপোনালোকে ক্লিক কৰি এই পোষ্টটোৰ কাৰণে এপ্লাই কৰিব পাৰিব। ইয়াৰ পিছৰ পোষ্টটো হৈছে চেলছ মেনেজাৰ, পোষ্ট মেনেজাৰ, মেনেজাৰ বিভাগটোত এই পোষ্টটো খালী আছে। কোৱালিফিকেশ্যন এনি গ্ৰেজুৱেট, গ্ৰেজুৱেটসকলে এই পোষ্টটোৰ কাৰণে এপ্লাই কৰিব পাৰিব। চেলাৰি 3,00,000ৰ পৰা 6,00,000 পাৰ ইয়েৰ। তো প্ৰতি বছৰে আপোনালোকক দৰমহা দিব 3,00,000ৰ পৰা 6,00,000 টকাৰ ভিতৰত, ঠিক আছে। ইণ্ডাষ্ট্ৰি চেলছ এণ্ড মাৰ্কেটিং, বিজনেছ ডেভেলপমেণ্ট, টেলিকলাৰ, তো এইকেইটা বিভাগৰ ওপৰত আপোনালোকৰ এই পোষ্টটো খালী হৈছে। লোকেশ্যন যোৰহাট, এপ্লাই তলতে এপ্লাই, কাষতে ক্লিক হোৱা অপশ্যনটো দিয়া আছে, ইয়াত আপোনালোকে ক্লিক কৰি এই পোষ্টটোৰ কাৰণে এপ্লাই কৰিব পাৰিব। তো ইয়াত আপোনালোকে ক্লিক কৰাৰ লগে লগে এনেদৰে আপোনালোকৰ পেজটো অপেন হ'ব। ইয়াত আপোনালোকে এপ্লাই নাও অপশ্যনটো তলতে দেখিছে এইটো, ইয়াত এপ্লাই কৰি এপ্লাই নাও অপশ্যনটো ক্লিক কৰি এই পোষ্টটোৰ কাৰণে এপ্লাই কৰিব পাৰিব। লগতে ইয়াত কেইটামান ফোন নম্বৰো দিয়া আছে, এই ফোন নম্বৰকেইটাত ফোন কৰিও আপোনালোকে এই পোষ্টটোৰ বিষয়ে গোটেইখিনি জানি ল'ব পাৰিব, ঠিক আছে। ইয়াৰ পিছৰ পোষ্টটো হৈছে ছাইট ইঞ্জিনিয়াৰ, ইলিজিবল মেইল অনলি। তো এই পোষ্টটো পুৰুষসকলেহে অকল এপ্লাই কৰিব পাৰিব, মহিলাসকলৰ কাৰণে নহয়, অনলি ফৰ মেইল। কোৱালিফিকেশ্যন এনি গ্ৰেজুৱেট, তো গ্ৰেজুৱেট কেণ্ডিডেটসকলে এই পোষ্টটোৰ কাৰণে এপ্লাই কৰিব পাৰিব। চেলাৰি দিছে 15K পৰা 25K, মানে 15,000 টকাৰ পৰা 25,000 টকাৰ ভিতৰত প্ৰতি মাহে আপোনালোকে দৰমহা পাব এই কামটো কৰাৰ বাবদ, ঠিক আছে। ইণ্ডাষ্ট্ৰি ৰিয়েল ইষ্টেট কনষ্ট্ৰাকশ্যন, লোকেশ্যন নগাঁও আৰু সোণাপুৰ, তো এই দুজেগাত এই পোষ্টটো খালী হৈছে। এই পোষ্টটোৰ কাৰণে এপ্লাই কৰিবলৈ তলতে এপ্লাই, কাষতে দেখিছে ক্লিক হে অপশ্যনটো দিয়া আছে, ইয়াত আপোনালোকে ক্লিক কৰি এই পোষ্টটোৰ কাৰণে এপ্লাই কৰিব পাৰিব। তো ক্লিক কৰাৰ লগে লগে আপোনালোকৰ ইয়াত ধুনীয়াকৈ এনেকৈ আহি যাব পেজটো, ইয়াত আপোনালোকে এপ্লাই নাও অপশ্যনটো ক্লিক কৰি এই পোষ্টটোৰ কাৰণে এপ্লাই কৰিব পাৰিব। তো এইকেইটা আছিল আজিৰ প্ৰাইভেট জব, চৰি, আৰু এটা প্ৰাইভেট জব আছে। ইয়াৰ পিছৰ পোষ্টটো হৈছে পাৰ্চনেল এচিষ্টেণ্ট, জব টাইপ হৈছে ফুল টাইম আৰু পাৰ্মানেণ্ট। তো এই পোষ্টটো আপোনালোকে ফুল টাইম কৰিব লাগিব, লগতে পোষ্টটো পাৰ্মানেণ্ট পোষ্ট হয়। ৱৰ্ক জন ট্ৰেভেলছ, ASTC কমপ্লেক্স, AT Road, তিনিচুকীয়া, আছাম। তো এই পোষ্টটোৰ তিনিচুকীয়াৰ যোনটো জন ট্ৰেভেলছ বুলি ATC কমপ্লেক্স আছে তাত আপোনালোকে কাম কৰিব লাগিব। কোৱালিফিকেশ্যন দিছে 12 পাছ, এই পোষ্টটোৰ কাৰণে আপোনালোকে বেছি পঢ়া শুনা নালাগে, হায়াৰ ছেকেণ্ডেৰী পাছ কৰিলেই এই পোষ্টটোৰ কাৰণে এপ্লাই কৰিব পাৰিব। লগতে লেংগুৱেজ জানিব লাগিব, ইংলিছ, আছামিজ, হিন্দী, বেংগলী, নেপালী, তো এইকেইটা ভাষা আপোনালোকে জানিব লাগিব যদি আপোনালোকে এই পোষ্টটোৰ কাৰণে এপ্লাই কৰে। চেলাৰি 10,000ৰ পৰা 15,000ৰ ভিতৰত প্ৰতি মাহে দৰমহা পাব, প্ৰতি মাহে আপোনালোকে 10,000 টকাৰ পৰা 15,000 টকাৰ ভিতৰত দৰমহা পাব এই পোষ্টটো কৰাৰ বাবদ, ঠিক আছে। লোকেশ্যন তিনিচুকীয়া, আছাম। তো এই পোষ্টটো তিনিচুকীয়াত মুকলি হৈছে, বহুতে কমেণ্ট কৰি আছিল তিনিচুকীয়া পোষ্ট আনিব, তেওঁলোকৰ কাৰণে এটা ভাল খবৰ, তিনিচুকীয়াত এটা পোষ্ট মুকলি হৈছে। তেওঁলোকে পোষ্টটোৰ কাৰণে যদি এপ্লাই কৰিব বিচাৰে তলতে এটা এপ্লাই নাও বুলি অপশ্যন আছে, ক্লিক হেয়াৰ বুলি, ইয়াত আপোনালোকে ক্লিক কৰাৰ লগে লগে এই পোষ্টটোৰ অপেন যোনটো এপ্লাই কৰা প্ৰচেছ তাত আপোনালোকক লৈ যাব।
ইয়াতে এপ্লাই নাও বুলি অপশ্যনটো দেখিছে, ইয়াত ক্লিক কৰি এই পোষ্টটোৰ কাৰণে এপ্লাই কৰিব পাৰিব, ঠিক আছে। লগতে পোষ্টটোৰ বিষয়ে গোটেইখিনি ইয়াত ধুনীয়াকৈ দিয়া আছে, গোটেইখিনি আপোনালোকে পঢ়ি চাই ল'ব পাৰিব। তো বন্ধুসকল, এইকেইটা আছিল আজিৰ প্ৰাইভেট জব, আৰু আজিৰ যোনকেইটা প্ৰাইভেট জব আপোনালোকৰ কাৰণে লৈ আহিছোঁ, কোনো ধৰণৰ ফেক জব নহয়। আৰু এই জবসমূহৰ কাৰণে আপুনি ফোন কল কৰিব নালাগে, কোনো ধৰণৰ মেছেজ দিব নালাগে বা ইমেইলত কণ্টেক্ট কৰিব নালাগে, ডাইৰেক্ট আপুনি অনলাইন নিজে এপ্লাই কৰিব পাৰিব, ঠিক আছে। আজিৰ ভিডিঅ'টো ইমানেই আছিলে, ভিডিঅ'টো চাই ভাল পালে লাইক এটা কৰি দিব, লগতে মোৰ চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইবটো কৰি দিব, ছাবস্ক্ৰাইব বুটামটো ক্লিক কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব, মই দিয়া সদায় নতুন নতুন ভিডিঅ'ৰ আপডেটবিলাক পাই থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বলৈ একেবাৰে নাপাহৰিব। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।